ঘণ্টাৰ ভিতৰত সন্ধান নুলাল মৰাণৰ শিশু বলাৎকাৰীৰ। কৰ্তব্যত গাফিলতিৰ অভিযোগত নিলম্বন অ'চি ভাস্কৰ জ্যোতি ফুকনক। হত্যাকাৰীৰ ঘৰত পহৰা দিছে আৰক্ষী সেনাই। হত্যাকাৰী ৰাজেন মাৰ্ডিৰ সন্ধান উলিওৱাত ব্যৰ্থ আৰক্ষী। বছৰীয়া কন্যা শিশুক অপহরণ কৰি বলাৎকাৰৰ পিছত হত্যা কৰিছিল মৰাণৰ তিলয়নগৰৰ এইটো ৰাজেন মাৰ্ডিয়ে। কিন্তু ঘটনাৰ ৰহস্য ভেদ হোৱাৰ 72 ঘণ্টা উকলি যোৱাৰ পিছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে লম্পট ৰাজেনক। ৰাইজৰ অভিযোগ, ঘটনাৰ তদন্ত লেহেমীয়া কৰিছে আৰক্ষীয়ে। শুকুৰবাৰে নৈৰ পাৰত উদ্ধাৰ হৈছিল 5 বছৰীয়া শিশুটিৰ মৃতদেহ। কিন্তু তেতিয়াৰে পৰা পলাতক অৱস্থাত আছে অভিযুক্ত ৰাজেন মাৰ্ডি। ঘটনাৰ তদন্তত প্ৰকৃততে আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগৰ পিছতে নিলম্বন কৰা হ'ল ঘটনাৰ তদন্ত কৰি থকা মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ভাস্কৰ জ্যোতি ফুকনক। 72 ঘণ্টাৰ পিছতো বলাৎকাৰৰ পিছত শিশু হত্যাৰ দৰে জঘন্য কাণ্ড সংঘটিত কৰা ৰাজেনক আৰক্ষীয়ে বিচাৰি উলিয়াব নোৱাৰাত ক্ষোভিত হৈ পৰিছে জনসাধাৰণ। পুলিচে তেনেকৈ তদন্ত লোৱা নাই, গোটেই তেনেকৈ হেৰি নাই কৰা, এতিয়ালৈকে কেলে বিচাৰি নাই পোৱা। প্ৰশাসনেতো এইটো চাব লাগিছিল, আৰু প্ৰশাসনে মানে খুব জোৰ দিলে মানে সেই এজন সাধাৰণ মানুহ যদি ধৰিব পৰা নাযায় তেতিয়াহ'লে এইটোতো বৰ ডাঙৰ কথা হ'ল। ৰাইজৰ দাবী আৰক্ষীয়ে শীঘ্ৰে বিচাৰি উলিয়াওক বৰপৰ কাণ্ড সংঘটিত কৰা ৰাজেন মাৰ্ডি। শিশু হত্যাক লৈ সমগ্ৰ অঞ্চলটোত বিৰাজ কৰিছে উত্তেজনাই। তেওঁকতো ধৰি লওক ধৰাৰ লগে লগে ফাঁচি দি দিব লাগিব, তেনেকৈ যদি ফাঁচি নিদিয়ে, আজি ইয়াক দিয়া নাই কালি তাক দিয়া নাই, এনেকৈ ভাৰতত আমি চাইছোঁ যে এনেকৈ ৰেপ কেছবিলাক বহুত আহি আছে। ৰাইজে দোষীক যিকোনো প্ৰকাৰে কৰায়ত্ত কৰি ফাঁচিৰ দাবী জনাইছোঁ। পৰিস্থিতি উত্তপ্ত হৈ থকাৰ সময়তে হত্যাকাৰীৰ বাসগৃহত ৰাইজে আক্ৰমণ কৰাৰ আশংকাত দিনে নিশাই নিয়োজিত কৰা হৈছে আৰক্ষীক। লগতে সমগ্ৰ তদন্তৰ ভাৰ বৰ্তমান দিয়া হৈছে দীপেন্দ্ৰ ছেত্ৰীক। ৰাইজৰ দাবী হত্যাকাৰীক শীঘ্ৰে বিচাৰি উলিয়াব নোৱাৰিলে জংগী হ'ব প্ৰতিবাদী কাৰ্যসূচী। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম 9:23।